নমস্কাৰ আৰম্ভ কৰিছোঁ দুপৰ সংবাদ ষ্টুডিঅ'ত মই স্মিতা গোস্বামী হিন্দুক নিৰ্যাতন আৰু বৰ্তমান প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি থকা হৈছে য'ত হিন্দুসকলৰ ওপৰত অকথ্য নিৰ্যাতন চলিছে বাংলাদেশত হিন্দুসকলৰ ওপৰত চলি থকা নিৰ্যাতনৰ বিৰুদ্ধে ৰাজধানী ঢাকাত এতিয়া প্ৰতিবাদী কাৰ্যসূচী শ্বেখ হাছিনাই দেশ এৰি পলায়ন কৰাৰ পিছতেই বাংলাদেশত আৰম্ভ হৈছে হিন্দু লোকসকলৰ ওপৰত অত্যাচাৰ ইয়াৰ প্ৰতিবাদত ঢাকাত দেখা গ'ল সংখ্যালঘু হিন্দুৰ বিশাল সমদল বাংলাদেশত বাস কৰা প্ৰায় ডেৰ কোটি হিন্দু লোকে নিৰাপত্তা সুনিশ্চিত কৰা আৰু সংখ্যালঘুৰ ওপৰত কৰা আক্ৰমণ বন্ধ কৰাকে ধৰি কেইবাটাও দাবীত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে উল্লেখযোগ্য যে এই পৰ্যন্ত বাংলাদেশৰ বাৱন্নখন জিলাত দুশ পাঁচটা সংখ্যালঘু হিন্দুৰ ওপৰত সংঘটিত হোৱা নিৰ্যাতনৰ ঘটনা পোহৰলৈ আহিছে বাংলাদেশ বৌদ্ধ খ্ৰীষ্টান ঐক্য পৰিষদকে আদি কৰি তেওঁলোকে এই তথ্য প্ৰকাশ কৰিছে বাংলাদেশত বাস কৰা হিন্দু খ্ৰীষ্টান বৌদ্ধ সকলোকে সুৰক্ষা প্ৰদানৰ দাবী জনাইছে অন্তৱৰ্তীকালীন চৰকাৰক দুৰ্বৃত্তৰ আক্ৰমণৰ বাবে বিনীৰ ৰজনী কটাবলগীয়া হৈছে বাংলাদেশ সংখ্যালঘু লোকসকলে ডকাইত দুৰ্বৃত্তৰ বাবে নিশা পহৰা দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে বাংলাদেশত পুনৰ এনেধৰণৰ উত্তপ্ত পৰিস্থিতি অব্যাহত আছে যিটো হিন্দুসকলক সুৰক্ষা দিবলৈ দাবী উখাপন কৰিছে ঘৰ দুৱাৰ জলাইকীয়া হৈছে লগতে জৌনৰ নিৰ্যাতনৰ সংখ্যাও বাংলাদেশত এতিয়া হোৱা পৰিলক্ষিত হৈছে বাংলাদেশৰ আৰক্ষীয়ে পলায়ন কৰিছে দুৰ্বৃত্তৰ কৰিছে আক্ৰমণ যাৰ ফলত এতিয়া আক্ৰমণৰ আশংকা দৰিদ্ৰ ৰজনী কটাবলগীয়া হৈছে হিন্দুসকলে হিন্দুৰ ওপৰত ধাৰাবাহিক আক্ৰমণ অব্যাহত আছে বাৱন্নখন জিলাত দুশ পাঁচটা সংখ্যালঘু হিন্দুৰ ওপৰত আক্ৰমণ চলিছে বাংলাদেশত য'ত প্ৰতিবেদী কাৰ্যসূচী এই মুহূৰ্ততো অব্যাহত আছে আৰু বাংলাদেশত হিন্দু নিৰ্যাতনৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে থাকাত সংখ্যালঘু হিন্দুসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে নিৰ্যাতনৰ বিৰুদ্ধে হিন্দু খ্ৰীষ্টান বৌদ্ধ সকলো ওলাই আহি তেওঁলোকৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ দাবী অব্যাহত ৰাখিছে আৰু দেখিবলৈ পোৱা গ'ল যে এনেধৰণৰ হিন্দু সুৰক্ষা প্ৰদানৰ দাবীত এয়া প্ৰতিবাদী কাৰ্যসূচী অন্তৱৰ্তীকালীন চৰকাৰক তেওঁলোকে দাবী জনাইছে তেওঁলোকৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা কৰিবলৈ অন্তৱৰ্তীকালীন চৰকাৰক আহান জনাই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে সারা বাংলাদেশে আজ কয়েকদিন যাবৎ আপনারা দেখেছেন যে কীভাবে সংখ্যালঘুদের উপর অত্যাচার নির্যাতন হচ্ছে মঠ মন্দির ভাঙচুর অগ্নিসংযোগ হত্যা ধর্ষণ সহ সারা বাংলাদেশে যে তাণ্ডব চলছে এবং সারা বাংলাদেশের লুটতোড়ার যে মহোৎসব এই ঘটনার আমরা তীব্র নিন্দা জানাচ্ছি এবং সেই সাথে যারা বিভিন্নভাবে দেশ ছেড়ে ইন্ডিয়ার দিকে যাওয়ার চেষ্টা করছেন তাদেরকে উদার্ত আহ্বান জানাবো আপনারা কেউ দেশ ছেড়ে যাবেন না এদেশে আপনার আমাদের সকলের আসুন সম্মিলিতভাবে আমরা এই অন্যায়ের বিরুদ্ধে আমরা প্রতিরোধ গড়ে তুলব এবং আমাদের প্রজনহরি লড়াই করে হলেও এই দেশে টিকে থাকতে হবে তারা বাংলাদেশের সংকল্প নির্যাতন হচ্ছে সেটা তীব্র নিন্দা জানিয়ে আমরা অনতি বিলম্বে যে অন্তবর্তী সরকার গঠিত হয়েছে তাকে বলবো দেশে যে অরাজকতা চলছে তারা বাংলাদেশের থানায় লুট থেকে শুরু করে যে জঙ্গিরা দেশে পালিয়ে এসেছে এবং তাদের হাতে অস্ত্র রয়েছে কোনো জায়গায় নিরাপদ না সারা বাংলাদেশ আজকে ডাকাতির মহোৎসব চলতেছে আমরা চাই যে অনতি বিলম্বে সংখ্যালঘু সম্প্রদায়ের জন্য সংখ্যালঘু সুরক্ষা আইন প্রণয়ন করা হোক আৰু ভাৰত বাংলা সীমান্তত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে পশ্চিমবংগৰ কাছিয়া বাৰুনি অঞ্চলত শ শ বাংলাদেশী লোকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে ভাৰতৰ সীমান্তত উপস্থিত হৈ শ শ বাংলাদেশী নাগৰিকে ভাৰতত প্ৰৱেশৰ বাবে চেষ্টা চলাইছে পুৱাই সীমান্ত অঞ্চলত দেখা গৈছে বিপুল জনসমাগম নিশাৰে পৰা হোৱা সীমান্ত ভৰি পৰিছে নিশাৰ পৰা সীমান্ত ভৰি পৰিছে বাংলাদেশী নাগৰিকেৰে কাইতীয়া তাৰ তাৰ পাৰ হৈ ভাৰতলৈ অহাৰ বাবে কেইবাশ বাংলাদেশী নাগৰিকে চেষ্টা চলায় যদিও বি এছ এফৰ বাবে ব্যৰ্থ হয় ভাৰতত প্ৰৱেশ কৰা দিনে নিশাই বি এছ এফে পহৰা দি আছে ভাৰত বাংলা সীমান্ত বি এছ এফৰ লগতে উপস্থিত আছে স্থানীয় আৰক্ষী বি ডি অ'কে ধৰি অন্যান্য বিষয়াসকলো যিহেতু সীমান্তৰ এফালে বি এছ এফে চিল কৰি দিছে আনফালে ৰাজ্য প্ৰশাসনেও সীমান্ত অঞ্চলসমূহৰ ওপৰত তীক্ষ দৃষ্টি ৰাখিছে যাতে কোনো বাংলাদেশী আহিব নোৱাৰে ভাৰতলৈ কিন্তু শীতলকুছিৰ গুলেনা হাতী কাশীৰ বাৰুণী অঞ্চলত সীমান্তৰ বাংলাদেশী পক্ষত বাংলাদেশী সমাৱেশৰ খবৰ পোৱাৰ লগে লগে ভাৰতীয় পক্ষৰ পৰা তেওঁলোকক চাবলৈ আগ্ৰহী হয় জনসমাগম অৱশ্যে কাইটিয়া তাঁৰ বেৰৰ বহু আগতেই বি এছ এফৰ চকীদাৰে ৰখাই দিয়ে জনসমাগম বাংলাদেশের প্রাক্তন প্রধানমন্ত্রী শেখ হাসিনার পুত্ৰই ধন্যবাদ জানালে ভারত সরকার শেখ হাসিনার পুত্র সাজিব ওয়াজেদ জয়ে প্রধানমন্ত্রী মোদীকে কৃতজ্ঞতা জানায় মাতৃক নিরাপত্তা দিয়ে জীবন রক্ষা করার মাতৃ জীবন রক্ষার ক্ষেত্রে ভারত সরকারে ল পদক্ষেপক ভূয়সী প্রশংসা করে পুত্র সাজিব ওয়াজেদ জয় আমেৰিকাৰ বাসিন্দা শেখ হাসিনার পুত্র সাজিদ ওয়াজেদ জয়ে প্রেরণ করেছে আন এটা বার্তা বর্তমান পৰিস্থিতিত ভারতে বিশ্বর নেতৃত্ব লওয়ার প্রয়োজন বলে উল্লেখ কৰে দক্ষিণ পূব এছিয়াত বিদেশী শক্তিক আন দেশৰ পৰিস্থিতি নিৰ্ধাৰণ কৰিবলৈ নিদিবলৈ আহান জনায় সজীৱ উপাচাৰ্যয়ে ভাৰতৰ পূব দিশত শ্বেখ হাছিনা চৰকাৰে বাংলাদেশত বিদেশী শক্তিক পৰাভূত কৰি শান্তি বজাই ৰাখিছিল সন্তাসবাদৰ কাৰ্যকলাপ বন্ধ কৰি এছিয়া উপ মহাদেশৰ পূব দিশটো সুস্থিৰ কৰি ৰাখিছিল কিন্তু বৰ্তমান যাতে বাংলাদেশক বিদেশী শক্তিয়ে নিয়ন্ত্ৰণ কৰিব নোৱাৰে তাৰ কাৰণে ভাৰতৰ ব্যৱস্থা লোৱাৰ তেওঁ আহান জনায় শ্বেখ হাছিনা চৰকাৰে উত্তৰ পূবৰ উগ্ৰপন্থী সদস্যক প্ৰতিহত কৰিবলৈ সক্ষম হৈছিল যিটো Uh, my message to the government of India, first of all, is my personal gratitude to the uh, to Prime Minister Modi for his qu government's quick action in saving my mother's life. That is, I am eternally grateful to. You. Uh, my second message is that India needs to take a leadership role in the world, uh, not let other foreign powers dictate the situation because. This is India's neighborhood. This is India's eastern side. It is a proven track record that no one can deny that the Obamali government, Sheikh Hasina's government, kept peace in Bangladesh, kept economic growth, stopped insurgency, and kept, uh, our, the eastern side of our subcontinent stable. The, and we are the only government that has proven we can do it. No one else has. Other governments have tried. They have failed. So, if you want stability and security, your best bet is the Awami League. Now, obviously, you cannot directly support a party, but what you can do, you can do is support and demand democracy, which is and a, a constitutional democracy, which is elections within 90 days. If elections are held within 90 days, I am confident that the Awami League will still win, and that is the only thing that will ensure. প্ৰায় এমাহ ধৰি বংগ চৰকাৰে অসমলৈ প্ৰৱেশ কৰিবলৈ দিয়া নাই আলু ভৰ্তি বাহন অসম বংগ সীমান্তত আৱদ্ধ হৈ আছে শশ আলু ভৰ্তি ট্ৰাক কেৱল পশ্চিমবংগই নহয় সীমান্তত আৱদ্ধ হৈ আছে পাঞ্জাৱ আৰু হাৰিয়ানাৰ আলুভৰ্তি ট্ৰাকো যাৰ ফলত এতিয়া ৰাজ্যত বৃদ্ধি পাইছে আলুৰ দাম কম পৰিমাণে আনিলে গেটত দিব লাগে কৰ আকাশলন্ধী মূল্যবৃদ্ধি ৰোধৰ বাবে চৰকাৰে গঠন কৰিছিল টাস্ক ফোৰ্চ কিন্তু আজিলৈ বজাৰ দেখা পোৱা নগ'ল টাস্ক ফোৰ্ছক ইফালে আলু পিঁয়াজৰ মূল্যবৃদ্ধিৰ ৰোধত ব্যৰ্থ হোৱা বুলিও অপকাৰে হাত দাঙিলে যোগান মন্ত্ৰী ৰঞ্জিত দাসে আলুৰ দামক লৈ নিজৰ ঘৰতে বিভিন্ন প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হোৱা বুলিও সহায় চিকাৰোক্তিৰ যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ অসমৰ লগতে বংগ চৰকাৰৰ আলুৰ ৰাজনীতিৰ সন্মুখীন হৈছে ওড়িশাত সীমান্তত আলু ভৰ্তি ট্ৰাক আৱদ্ধ কৰি ৰূপ থোৱাৰ ফলত উৰিষ্যাতোতে সৃষ্টি হৈছে আলুৰ নাটনি যাৰ বাবে ৰাষ্ট্ৰীয় কৃষি সমবায় বিপণন ফেডাৰেচনৰ জৰিয়তে তিনিশ টন আলু ক্ৰয় কৰাৰ সিদ্ধান্ত লৈছে উৰিষ্যা চৰকাৰে আলুৰ যি বৰ্ধিত দাম এইটো লৈ পেলাই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰে উদ্বিগ্ন মই উদ্বিগ্ন ঘৰতে মই মানে বিভিন্ন প্ৰশ্নৰ সন্মুখীন হৈছোঁ কিন্তু মূলগত সমস্যা হৈছে যি আমাৰ সাতাইছশ টকাৰ যি আলু বেংগল আলু সেই বেংগল আলুটো বিক্ৰী কৰি আছে আমাৰ পুচকা ব্যৱসায় বিক্ৰী কৰি আছে চাৰি হাজাৰ টকাকৈ বিক্ৰী কৰি আছে তাৰমানে প্ৰতি কিলত আপোনাৰ তেওঁলোকে চল্লিছ টকামাকৈ লয় বাৰ্গেনিং কৰিলে হয়তো আঠত্ৰিছ টকাও দিয়ে বা কেতিয়াবা হয়তো বেছি বাৰ্গেনিং কৰিলে বেংগল আলুটো দি দিয়ে তেওঁলোকক সাতাইছশ টকাত কিনাটো বেংগল আলু দি দিয়ে হয়তো পঁয়ত্ৰিছ টকাত দি দিয়ে পাইকাৰীসকলৰ যিহেতু আমি ঢুকিব নোৱাৰোঁ কাৰণ সমগ্ৰ ভাৰতবৰ্ষৰ যিটো তুলনামূলক যিটো দাম সেইটো গুৱাহাটীত অতি অতি বেছি হোৱা নাই খুচুৰা ব্যৱসায়সমূহে এইটো আনি পেলাই তেওঁলোকে নিজস্বভাৱে এনেকুৱাকৈ দাম লৈ বিক্ৰী কৰা ফলস্বৰূপে চল্লিছ টকা দৰত আলু কিনি খাবলগীয়া হৈছে মই যিসকল খুচুৰা আলু ব্যৱসায় আছে তেওঁলোককো মই আহ্বান জনাইছোঁ যাতে অনাহকত যাতে দাম যাতে বৃদ্ধি নকৰে আৰু লগতে আমাৰ যিসকল ট্ৰেতা আছে ট্ৰেতাসকলকো মই আহ্বান জনাইছোঁ তেওঁলোকে যাতে বাৰ্গেনিং যাতে কৰে

অসম তথা উত্তৰ পূৰ্বাঞ্চলত ইতিমধ্যে ৰপ্তানি কৰা হৈ আহিছিলে সেয়া কিন্তু এই মাহ হৈ গ'ল প্ৰায় বন্ধ কৰা হৈছে যাৰ কাৰণে পশ্চিমবংগৰ পৰা কোনো ধৰণৰ আলু অসন্তত উত্তর পূর্বাঞ্চল রপ্তানি দিয়া হওয়া নাই এটা আন এটা কথা আমি কব পাৰি হ্যাঁ হল যে অকল পশ্চিমবঙ্গই নহয় আপনার হারিয়ানা হোক বা পাঞ্জাব হোক এই অহা আলু ট্রাক সময় কিন্তু সুমাবল দিয়া হওয়া নাই আমি যে পাচলি বিক্রেতাস এই পচলি লগত আমি কথা পাতি এই পাচলি যেতিয়া যেতে পশ্চিমবঙ্গের বারো পৰা যেতিয়া আলু কিনে তেতিয়া আলু কিনি অসমত লৈ আহিবলৈ গ'লে কোনো ধৰণৰ ট্ৰাক এতিয়া আহিবলৈ দিয়া হোৱা নাই কিন্তু যদি ট্ৰাক লৈ আহিব লগা হয় তেনেহ'লে তাত এটা চিণ্ডিকেটৰ জন্ম হৈছে বৰ্তমান এই চিণ্ডিকেটক বিশৰ পৰা পঁচিছ হাজাৰ টকা দি আলু ট্ৰাক পাৰ কৰিব লগা হৈছে আনহাতে যেতিয়া খুচুৰা সৰু পাইকাৰসমূহ আছে যিসমূহে শাক পাচলি বিক্ৰী কৰে বজারত সেই পাইকার যদি এটা বস্তা বা দুটা বস্তা লই আনলে কিন্তু তিনি চারি ঠাইত আরক্ষী প্রকাশনক ইয়াতে এশ কই বস্তা তা দিবলা হয় অর্থাৎ তিনশো চারিশ ট এটা আলু বস্তা প্রবেশ পারে যার কারণে পশ্চিমবঙ্গ বর্তমান যে আলুর বজার সেই আলুর বজার হল আপনার তেইশ টাকা চব্বিশ টাকা কিন্তু আপনি যদি অসমত সোমায় অর্থাৎ পশ্চিমবঙ্গের পুরা গোসেগলে মাথন বিশ কিলোমিটার বারো বিশের পর গোসেগল মাথন পর পঁচিশ কিলোমিটার দূরত্ব এই পঁচিশ কিলোমিটার দূরত্ব অতিক্রম করার পিছতে কেৱলৰ আলুৰ প্ৰৱেশতো আলু ট্ৰাকসমূহ প্ৰৱেশতো নিষেধাজ্ঞা আৰোপ কৰা হৈছে বা তেনেধৰণে বাধা প্ৰদান কৰা হৈছে এটা চিণ্ডিকেট চক্ৰ জন্ম হোৱা বুলি জানিব পৰা গৈছে প্ৰতিক্ৰিয়া আহি পৰিছে আমি আগবঢ়াই লৈছো পশ্চিমবংগ চৰকাৰে পশ্চিম বংগ বা উৰিষ্যা বা বিহাৰৰ পৰা যিবিলাক আলু আহে আমি পশ্চিমবংগ চৰকাৰে তাৰমানে উত্তৰ পূৰ্বাঞ্চললৈ তাৰমানে প্ৰত্যাৱৰ্তন নকৰে বা আনিব নিদিয়ে আজি বজাৰ মূল্য চাব চাওঁতে হাফ চেঞ্চী পৰাই হৈ গৈছে চল্লিশ টকাৰ পৰা পঞ্চাশ টকা কেজি কিনিব লগা হৈছে মই নিজে তাৰমানে মোৰ সৰু ভাইটি এটা ধুবুৰীত তাৰমানে আলুৰ ব্যৱসায় কৰে তেখেতে যেতিয়া তাৰ মানে তেখেতৰ দুটা গাড়ী এটা তাৰমানে যেতিয়া ৱেষ্ট বেংগল গভমেণ্টে তাৰ মানে আপোনাৰ পাকৰি গুৰিত তাৰমানে আটক কৰি ৰাখিছে তেতিয়া আমি ৰাতি গৈ যেতিয়া আলোচনা কৰো আলোচনাৰ পিছত দেখা পাইছো যে সিহঁতে এটা গাড়ীৰ পৰা মিনিমাম বিশ হাজাৰ আমি দুটা গাড়ী পঁচিছ হাজাৰ টকা দি আমি তাৰমানে তাৰ পৰা আমি জাতিত গৈ ওলাই লৈ আহো তেনেকুৱা তাৰমানে বৰ্তমান ৱেষ্ট বেংগল গভৰ্ণমেণ্টে দাদাগিৰি টাইপত আমি গাড়ীবিলাক তাৰমানে আটকাই ৰাখি পইচা লৈহে এৰি দিয়ে আৰু শ্বহীদুল আছামৰ সৈতে শ্বহীদ যিটো চিণ্ডিকেট চক্ৰৰ কথা আপুনি উল্লেখ কৰিছে সেই চিণ্ডিকেট চক্ৰটোক কিমান পৰিমাণে ধন আদায় দিবলগীয়া হৈছে ট্ৰাকসকলৰ বা যিসমূহ ট্ৰাক প্ৰৱেশ কৰি কৰিছে এখন ট্ৰাকৰ বিনিময়ত বা এটা বস্তাৰ বিনিময়ত কিমান ধন আদায় দিবলগীয়া হৈছে হয় হয় ৰশ্মিতা পশ্চিমবংগৰ পৰা কোনো এখন ট্ৰাক আলুবটি ট্ৰাক যদি অসম বা পূৰ্বাঞ্চললৈ আহিব বিচাৰে তেনেহ'লে তাৰ যি চেণ্ডিকেট বৰ্তমান জন্ম হৈছে পশ্চিমবংগত সেই চেণ্ডিগেটত বিশৰ পৰা পঁচিছ হাজাৰ টকা প্ৰতিখন ট্ৰাকে আদায় দিব লাগে তাৰপিছতহে সেই আলুৰ ট্ৰাক অসমত প্ৰৱেশ কৰিব পাৰে আনহাতে যদি খুচৰা আনিব বিচাৰে আলু অৰ্থাৎ এ বস্তা আলু যদি আনিব বিচাৰে তেনেহ'লে বাৰ বিছৰ পৰা যদি আপোনাৰ অসমৰ অসম সীমান্তত সোমায় তাৰ মাজতে পশ্চিমবংগৰ যি আৰক্ষী প্ৰশাসন আছে সেই আৰক্ষী প্ৰশাসন দুটা তিনি ঠাইৰ পৰা চাৰি ঠাইত আৰু ঠিক এশ টকাকৈ প্ৰতি বস্তা আলুৰ প্ৰতি দিব লাগে তাৰ পিছতে আলু অসমত সোমায় অৰ্থাৎ আহ তাত বিছ তেইছ টকা চৌবিছ টকা আলুৰ কেজি কিন্তু গোচাইগাঁও অৰ্থাৎ পশ্চিমবংগৰ বাৰ বিশৰ পৰা গোচাইগাঁও দূৰত্ব মাথোন বিশৰ পৰা পঁচিছ কিলোমিটাৰ এই পঁচিছ কিলোমিটাৰ দূৰত্বটো ডাবল দামত দুগুণ দামত কিন্তু আলু কিনি খাব লগা হৈছে অসমৰ ৰাইজে এয়া কিন্তু স্থানীয় ৰাইজে বিচাৰিছে অসমৰ ৰাইজে সচেতন ৰাইজে বিচাৰিছে আচলতে অসম চৰকাৰে ইয়াত হস্তক্ষেপ কৰিব লাগে ভাৰত চৰকাৰৰ লগত কথা পাতিব লাগে আৰু এনেদৰে যে আলু

চিন মুকাম দেখিবলৈ পোৱা হোৱা নাই বজাৰসমূহত আৰু এনেধৰণে এতিয়া শ শ আলু ভৰ্তিট্ৰাক বন্দী হৈ আছে যিটো বৰ্তমান ভাৰতত প্ৰৱেশ হ'ল বা অসমলৈ আহিবলৈ দিয়া হোৱা নাই বংগ চৰকাৰৰ তৰফৰ পৰা কেৱল অসমৰ এয়া অৱস্থা নহয় উৰিষ্যাতো এনেধৰণৰ এক আলুৰ নাটনি হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই সন্দৰ্ভত গহপুৰৰ পৰা পলাশ ফুকনৰ এক ৰিপৰ্ট আগবঢ়াইছো মোৰ সতীৰ্থই দেখাব মই গহপুৰৰ বালিজানৰ বিলতীয়াৰ এখন বিপদীত উপস্থিত আছোঁ আৰু এনেদৰে আলু ক্ৰয় কৰিবলৈ গ্ৰাহকসকল আহিছে আৰু আলু ক্ৰয় কৰিবলৈ গ্ৰাহকসকল আহি আলুৰ দাম শুনি তেওঁলোক চিন্তাত পৰিছে কিয়নো এতিয়া এমাহ হ'ল পশ্চিমবংগৰ মমতা চৰকাৰে অসমলৈ সোমাব দিয়া নাই আলু অনা যিসমূহ বাহন অসম বংগ সীমান্তত আৱদ্ধ হৈ আছে এতিয়াও শাৰী শাৰী ট্ৰাক কেৱল পশ্চিমবংগই নহয় আৱদ্ধ হৈ আছে পাঞ্জাৱ আৰু হাৰিয়ানাৰ আলু অনা ট্ৰাকসমূহ যাৰ পৰিপ্ৰেক্ষিতত এতিয়া একাংশ ব্যৱসায়ীয়ে পঞ্চাছ টকা পৰ্যন্ত বিক্ৰী কৰিছে গ্ৰাহকসকলক মই আপোনাৰ ওচৰলৈ আহিছোঁ আলু কিনিবলৈ আহিলে হয় কেনেকুৱা আলুৰ মূল্য আলুৰ মূল্য বহুত বৃদ্ধি আজি মোৰ পঁয়সত্তৰ বছৰে হ'ল ইমান দামত আলু কিনি পোৱা নাই আমাৰ খাদ্য হ'ল আলুৰ আমি দুখীয়া মানুহ দৰিদ্ৰ মানুহ আমি দুবেলা দুসাজি হাজিৰা কৰি খোৱা মানুহে একে পঞ্চাছ টকা দি আলু খাম গতিকে চৰকাৰে ইয়াৰ বিহিত ব্যৱস্থা কৰিব লাগে তাৰ কাৰণে অনুৰোধ কৰা হ'ল আলুবিধটো প্ৰতিবিধ ব্যঞ্জনতে লাগিব হয় আলু আলুটো চবতে লাগে আলু নহ'লেতো নহয় আমাৰ চব ব্যঞ্জনতে আলুৰ প্ৰয়োজন গতিকে আলু বৃদ্ধি হোৱাৰ কাৰণে আমি বিপদত পৰা হৈছে হয় ৰাইজ বিপদত পৰিছে যেতিয়া এক কেজি আলু নিবলৈ অহা হয় তেতিয়া পঞ্চল্লিছৰ পৰা পঞ্চাছ টকা দাম হয় কেনেকুৱা এক সমস্যা হয় বা কেনেদৰে এতিয়া মিলাবলগীয়া হৈছে মানে অসুবিধা বহুতে অসুবিধা হৈছে কাৰণ কেলৈ ইমান দুখীয়া মানুহ আছে আমাৰ অসমতো প্ৰায় দুখীয়া মানুহে আছে দুখীয়া মানুহে যদি পঞ্চাছ টকা যদি আলুতেই যায় দালিত যায় এশ টকা মিঠাতেলৰ ডেৰশ টকা তেতিয়াহ'লে আৰু কেনেকৈ মানুহ পৃথিৱীখন চলিব আলুৰ সমান্তৰালকৈ সকলোৰে সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে হয় হয় প্ৰত্যেক প্ৰত্যেক বস্তুৰে পেট্ৰলৰে চাব নে ডিজেলৰে চাব নে মানে প্ৰত্যেকৰে আৰু দামটো বাঢ়িছে সেইটো অসুবিধা হৈছে মানুহৰ নিশ্চয় আৰু এনেদৰে এতিয়া আলুৰ ৰাজনীতি চলিছে বজাৰসমূহত কিয়নো আলু ক্ৰয় কৰিবলৈ এতিয়া এশবাৰ চিন্তা কৰিবলগীয়া হৈছে পঞ্চল্লিছৰ পৰা পঞ্চাছ টকা পৰ্যন্ত পাইছেগৈ যোৱা এমাহ ধৰি পশ্চিমবংগত আৱদ্ধ হৈ আছে আলু ট্ৰাকসমূহ তাৰ উপৰিও অন্যান্য প্ৰান্তৰ পৰা আলু ট্ৰাকসমূহ ঠিক তেনেদৰে অহা নাই যাৰ ফলত এতিয়া একাংশ ব্যৱসায়ীয়ে পঞ্চাছ টকা পৰ্যন্ত আলুৰ দাম বৃদ্ধি কৰিছে কিয়নো আলু নহ'লে এবিধো ব্যঞ্জন সম্পূৰ্ণ নহয় আধৰুৱা হৈ ৰয় গতিকে আলু ক্ৰয় কৰিবলৈ আহি গ্ৰাহকসকল ইয়াত যে এক কৃত্ৰিম বানৰ বাবে গুৱাহাটী মহানগৰীত পাঁচ আগষ্টৰ সৃষ্টি হোৱা ভয়ানক পৰিস্থিতিক লৈ পুনৰ ইউ এছ ডি এমৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ বিস্ফোৰণ ইউ এছ ডি এমৰ মালিকে আৰম্ভ কৰিছে ফ্লাড জেহাদ জোৰাবাটৰ পাহাৰ বৰ নিৰ্মাণ নিৰ্মমভভাৱে কাটিছে আৰ্কিটেক্টৰ পৰামৰ্শ অবিহনে কাটিছে এই পাহাৰ ব্যৱসায় কৰিছে মেঘালয়ত ধ্বংস কৰিছে অসমক দুবছৰৰ ভিতৰত হৈছে অবাধ পাহাৰ খনন ইউ এছ টি এমৰ বাবে সৃষ্টি হোৱা পৰিস্থিতিৰ কথা দোহাৰিলে মুখ্যমন্ত্ৰীয়ে দিলে ভয়ংকৰ ভৱিষ্যতৰ আগজাননী ইয়াৰ পূৰ্বেও গুৱাহাটীত প্ৰলয়ংকাৰী কৃত্ৰিম বানৰ বাবে মেঘালয়ৰ শিক্ষা প্ৰতিষ্ঠান ইউ এছ টি এমক প্ৰত্যক্ষভাৱে জগৰীয়া কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাৰে বৈজ্ঞানিক প্ৰমাণ দাঙি ধৰিলে মুখ্যমন্ত্ৰী শৰ্মাই এক্স হেণ্ডেলত মুখ্যমন্ত্ৰীয়ে উপগ্ৰহীয় ছবি শ্বেয়াৰ কৰি প্ৰমাণ কৰিলে গুৱাহাটীত পাঁচ আগষ্টৰ অভূতপূৰ্ব কৃত্ৰিম বানৰ বাবে মেঘালয়ৰ ইউ এছ টি এম জগৰীয়া মুখ্যমন্ত্ৰীয়ে শ্বেয়াৰ কৰা ছবিত স্পষ্টকৈ দেখা গৈছে ইউ এছ টি এমত নিৰ্মাণ কৰা স্থানত হোৱা বন ধ্বংস আৰু পাহাৰ খননৰ ভয়ংকৰ ছবি আৰু য'ত দুহেজাৰ চাৰি চনত এলেকাটো সম্পূৰ্ণ বনাঞ্চলৰে ভৰি আছিল সেই ছবিও তেওঁ দিছে দাঙি ধৰিছে দুটাকৈ ছবি কিন্তু ইউ এছ টি এম নিৰ্মাণৰ পিছত দুহেজাৰ ঊনৈছ চনৰ ছেটেলাইট ছবিত দেখা গৈছে ব্যাপক বন ধ্বংস আৰু পাহাৰ খননৰ দৃশ্য একেদৰে দুহেজাৰ চৌবিছ চনত বন ধ্বংস আৰু অধিক ব্যাপক হাৰত হোৱা পৰিলক্ষিত হৈছে বুলি মুখ্যমন্ত্ৰীয়ে শ্বেয়াৰ কৰা ছেটেলাইট ছবিত উল্লেখ কৰিছে ইফালে মুখ্যমন্ত্ৰীয়ে শ্বেয়াৰ কৰিছে মেঘালয়ৰ জোৰাবাট অঞ্চলৰ অবাধ বন ধবংস আৰু পাহাৰ খননৰ ভয়ংকৰ ছবিখনো দুহেজাৰ এঘাৰ চনৰ পৰা দুহেজাৰ চৌবিছ চনলৈ যোৰাবাট পাহাৰত বন ধ্বংসৰ এটা টাইম লেপছ ভিডিঅ' শ্বেয়াৰ কৰিছে মুখ্যমন্ত্ৰীয়ে য'ত দেখা গৈছে পৰ্যায়ক্ৰমে জোৰাবাট পাহাৰত মেঘালয়ৰ ফালে হোৱা বন ধ্বংস আৰু পাহাৰ খননৰ ভয়ংকৰ ছবিখন বছৰে বছৰে কিদৰে টকলা হৈ গৈছে জোৰাবাটৰ পাহাৰ সেয়া স্পষ্ট হৈ পৰিছে মুখ্যমন্ত্ৰীয়ে শ্বেয়াৰ কৰা এটা টাইম লেপছ ভিডিঅ'ত দুটাকৈ দৃশ্য তেওঁ দেখুৱাইছে এনেদৰে য'ত দুহেজাৰ ঊনৈছ আৰু দুহেজাৰ চৌবিছ বৰ্ষত কি কেনেধৰণৰ এটা পৰিৱৰ্তন হৈছে বন ধ্বংসৰ ফলত সেইটো ছবি তেওঁ দেখুৱাইছে এক চেণ্ডেলৰ জৰিয়তে বিষয়টো সন্দৰ্ভত মেঘালয় চৰকাৰৰ সৈতে আলোচনাত মিলিত হ'ব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইউ এছ টি এম নিৰ্মাণৰ পিছতেই পাঁচ আগষ্টত অসমত অৰ্থাৎ গুৱাহাটী মহানগৰীত সেই ভয়ংকৰ বানৰ সৃষ্টি হৈছিল আৰু এনেধৰণে তেওঁ ছেটেলাইটৰ পৰা লোৱা ছবিৰ জৰিয়তে সমগ্ৰ বিষয়টো তেওঁ উখাপন কৰিছে য'ত শ্বেয়াৰ কৰিছে এটা ভিডিঅ' য'ত যোৰাবাটৰ দৃশ্য তেওঁ দেখুৱাইছে দুহেজাৰ এঘাৰ চনৰ আৰু দুহেজাৰ চৌবিছ চনলৈ যোৰাবাট পাহাৰত কেনেধৰণৰ বন ধ্বংস চলিছিল তাৰ এটা টাইম লেপছ ভিডিঅ' তেওঁ শ্বেয়াৰ কৰিছে আৰু য'ত পৰ্যায়ক্ৰমে এতিয়া যোৰাবাট পাহাৰত মেঘালয়ৰ ফালে হোৱা বন ধ্বংস আৰু পাহাৰখনৰ ভয়ানক ছবিখন বছৰে বছৰে কিদৰে টকলা হৈ গৈছে যোৰাবাটৰ পাহাৰ সেয়া স্পষ্ট ৰূপত পৰিলক্ষিত হৈছে আৰু সৌ সিদিনা তেওঁ য'ত সোণাপুৰত উপস্থিত আছিল আৰু তাৰ পৰা যে যি তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল আৰু সেই সময়ছোৱাতো বৰষুণ আহিছিল এই ধাৰাসাৰ বৰষুণৰ ফলত জোৰা বাটত কৃত্ৰিম বানপানীৰ সৃষ্টি হোৱাৰ য'ত বহু দেৰি পৰ্যন্ত মুখ্যমন্ত্ৰীৰ কণভয়ো আৱদ্ধ হৈ থাকিল যান জঁটৰ সৃষ্টি হৈছিল সেই আৰু সেই ছবি তেওঁ নিজেও প্ৰত্যক্ষ কৰিছিল আৰু সমান্তৰালভাৱে তেওঁ নিজেও উপলব্ধি কৰিছিল সেই বৰ্তমান মানে বৰ্তমান গুৱাহাটী মহানগৰীৰ যি সমস্যা বৰ্তমান সৃষ্টি হৈছে সেই কথা তেওঁ উপলব্ধি কৰিছিল আৰু ইউ এছ চি এ নিৰ্মাণৰ পিছতে কেনেধৰণে আচলতে এনেধৰণৰ গুৱাহাটী মহানগৰীত সঘনাই এই কৃত্ৰিম বানৰ যি সৃষ্টি হৈছিল এজাক বৰষুণতে সেয়া পূৰ্বতে উল্লেখ কৰা হৈছিল যে ইউ এছ টি এম নিৰ্মাণৰ বাবেই এনেধৰণৰ কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে বিশেষকৈ জোৰা বাটত এজাক বৰষুণতে এনেধৰণৰ মুখলধাৰ বৰষুণৰ পিছতেই এনেধৰণৰ যান জঁটৰ সৃষ্টি হয় উজনি নামনিৰ যি যোগাযোগস্থলী বা নৈসবাজসমূহ য'ত যায় বা আন আন যিসমূহ বাহন আৱদ্ধ হৈ পৰে ব্যাপক যান জঁটৰ সৃষ্টি হয় আৰু সেই ছবি আমি দেখুৱাই গৈছোঁ সমান্তৰালভাৱে মুখ্যমন্ত্ৰীৰ এক্স হেণ্ডেলৰ জৰিয়তে এই দুয়োটাক দৃশ্য দেখুৱাই বুজাবলৈ চেষ্টা কৰিছে যে কেনেধৰণে জোৰাবাটত এই বন ধ্বংসৰ বাবেই গুৱাহাটী মহানগৰীত কৃত্ৰিম বানৰ সৃষ্টি হয় আৰু এইখিনি মুহূৰ্তত আমি প্ৰীতিৰ সৈতে সংযুক্ত হৈছোঁ প্ৰীতি প্ৰিয়দৰ্শিনী তেওঁ প্ৰণাই আছে যে কেনেধৰণৰ বন ধ্বংস চলি আছে জোৰাবাটত আৰু তাৰ ফলত তাৰ ফল বৰ্তমান বিশেষকৈ গুৱাহাটীবাসীয়ে ভোগ কৰিবলগীয়া হৈছে প্ৰীতি আমি পুনৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ সমগ্ৰ বিষয় বৰ্তমান মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপৰ দাবী জনাইছে আৰু মেঘালয় চৰকাৰৰ সৈতে আলোচনাত বঢ়াৰ কথা উল্লেখ কৰিছে প্ৰীতি হয় ৰশ্মিতা এখন ভয়ংকৰ ছবি বৰ্তমান আমি উপস্থিত আছো যোৰাপাটৰ যি পাহাৰ সেই তাত আমি উপস্থিত আছোঁ য'ত ইউ এছ টি এমৰ তিনি নম্বৰ গেটখন অৱস্থিত সেইখন তিনি নম্বৰ গেট আৰু এই তিনি নম্বৰ গেটেৰে আচলতে হোষ্টেলসমূহলৈ বা বিভিন্ন স্থানলৈ সোমাই যায় কিন্তু এই পাহাৰত আছে আন আন অনুষ্ঠানসমূহো ইউ এছ টি এমৰ লগতে গতিকে এনেধৰণৰ যি ধ্বংসলীলা চলিছে পাহাৰসমূহত সেয়া স্পষ্ট হৈ পৰিছে যে মেঘালয়ৰ ফালে যিখিনি পাহাৰ সেই পাহাৰখিনিত সম্পূৰ্ণৰূপে ধ্বংসলীলা চলিছে সুৰা সুৰে গছবোৰ কাটি পেলোৱা হৈছে আৰু তাত সাংঘাতিক ধৰণৰ এটা ধ্বংসলীলা দেখিছে দেখিবলৈ পোৱা গৈছে আমি বৰ্তমান উপস্থিত আছো ইউ এছ টি এমৰ ফ্ৰণ্টত ইউ এছ টি এমৰ সন্মুখত য'ত আমি সোমাই গৈছিলো অনুষ্ঠানখনৰ ভিতৰলৈ কালি যিহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ অভিযোগ উখাপন কৰিছে বানপানীৰ লগতে জড়িত হোৱা এটা শব্দ ফ্লাড জিহাদৰ কথা কৈছে ফ্লাড জিহাদে কেনেধৰণে গঢ় লৈ উঠিছে এতিয়া মেঘালয়ত হোৱা খননৰ বাবে যি ফ্লাড জিহাদ হৈছে তাৰ বাবে জগৰীয়া কৰিছে ইউ এছ টি এমক আমি ইউ এছ টি এমৰ কৰ্তৃপক্ষৰ সৈতে কথা পাতিছিলোঁ তাৰ স্বত্বাধিকাৰী মেহবুবুল হকৰ সৈতে কথা পাতিছিলোঁ আৰু তেওঁ আমাক অন কেমেৰা একো কথা কোৱাৰ পৰা কিন্তু তেওঁ আমাক কৈছে যে কিছু উন্নয়নমূলক কামৰ বাবে কিছু পাহাৰ কাটিব লগা হয় কিছু ইয়াত খনন কাৰ্য কৰিবলগীয়া হয় কিন্তু সেই খনন কাৰ্যৰ শতাংশ কিমান সেই কথা তেওঁ আমাক জনাব নোৱাৰিলে কিন্তু তেওঁ কৈছে যে ভিতৰত যিসমূহ কাম আছে সেইখিনি তেওঁলোকে পৰ্যাপ্ত আৰ্কিটেক্ট লোৱা নাই তেওঁলোকে নিজে অবৈধভাৱে এনেধৰণৰ পাহাৰসমূহ খান্দি গৈছে বা কাটি গৈছে যাৰ ফল ভুগিব লগা হৈছে অসমে বা গুৱাহাটী মহানগৰবাসীয়ে হয় তেওঁ আমাক অফ কেমেৰাৰ কথাখিনি ক'বলৈ বিচাৰিলে অন কেমেৰা আমি তেওঁক যেতিয়া সুধিলোঁ তেওঁ মই ইয়াত মন্তব্য নিদিওঁ বুলি কৈছে কিন্তু তেওঁ কৈছে যে আৰ্কিটেক্ট এজন আছে কিন্তু সেই আৰ্কিটেক্ট কোন হয় ক'ৰ হয় তেওঁ সেই কথা আমাক অৱগত কৰিব নাই বিচৰা তাৰ যি তথ্য সেই আৰ্কিটেক্টাৰজনে কেনেধৰণে এখন প্লেন কৰিছে সেই কথা কোনো ধৰণৰ তথ্যই তেওঁ কেমেৰাৰ আগত দিব নিবিচাৰিলে কোনো ধৰণৰ উত্তৰ মুখ্যমন্ত্ৰীৰ যি প্ৰশ্ন বা মুখ্যমন্ত্ৰীৰ যি অভিযোগ আৰ্কিটেক্ট নথকাৰ তাত তেওঁ একো কথাই অন কেমেৰা ক'ব নিবিচাৰিলে কিন্তু আমাক তেওঁ কৈছে যে তেওঁলোকৰ এজন আৰ্কিটেক্ট আছে খুব প্ৰফেচনেলি ইকুইপড প্ৰফেচনেলি কোৱালিফাইড এজন আৰ্কিটেক্ট আছে বুলি আমাক তেওঁক কৈছে যদিও তাৰ কোনো ধৰণৰ দিয়া নাই যে কোন আৰ্কিটেক্ট ক'ত থাকে কি কথা সেই কথা তেওঁ কব নাই বিচৰা বুলি কৈছে কিন্তু ভিতৰত তেওঁলোকৰ পৰ্যাপ্ত পৰিমাণৰ ব্যৱস্থা আছে বুলি কৈছে ৱাটাৰ ৰিজাৰ্ভাৰ আছে বুলি কৈছে পানী ধৰিব ৰাখিব পৰাকৈ কিন্তু আমি ভিতৰত সোমাইছিলো ৰশ্মিতা আমি দেখিছো যে এতিয়াও নিৰ্মাণ কাৰ্য চলি আছে পাহাৰ কাটি তেওঁলোকে এতিয়াও তাত নিৰ্মাণ কাৰ্য চলাই গৈ আছে যদিওবা তেওঁলোকে কৈছে যে সেয়া আচলতে পাহাৰ কাটি বনোৱা কথা নহয় এইখন এখন পাহাৰ মই দেখুৱাইছো

আমি যিটো লেণ্ড জেহাদ বুলি কওঁ তেওঁ এটা ফ্লাড জেহাদেই আৰম্ভ কৰিছে অসমৰ ওপৰত নহ'লে ইমান নিৰ্দয়ভাৱে কোনেও কাটিব নোৱাৰে পাহাৰ কোনো প্ৰকৃতিক ভালপোৱা মানুহে বিশেষকৈ শিক্ষানুষ্ঠানে ইমান বেয়াকৈ কাটিব নোৱাৰে এইটো এটা মইতো জেহাদ বুলিয়েই কওঁ এক প্ৰকাৰ মোৰ কোনোবাই ভাল পায় বেয়া পায় আৰু উপায় নাই কিন্তু এইটো এটা ডেলিভাৰেড বুলিও মই বিশ্বাস কৰোঁ কাৰণ নহ'লে পাহাৰখন ৰাখিও ধুনীয়াকৈ আৰ্কিটেক্ট মাতি গছ গছনি ৰাখিও বিল্ডিং বনাব পাৰি তেওঁটো আৰ্কিটেক্ট ইউজ কাৰণে খালী বুলডজাৰ লগাই ধাৰাত ধাৰ মাটিবোৰ কাটি দিছে আৰু চান্স লৈছে মেঘালয় কিন্তু কামটো হ'ল অসমৰ ল'ৰা ছোৱালীবিলাকে পঢ়ে কালিৰ পৰা যদি গুৱাহাটীৰ ল'ৰা ছোৱালীবিলাকে পঢ়া বাদ দি দিয়ে আৰু গুৱাহাটীৰ অধ্যাপক অধ্যাপিকাসকল যদি তাত যোৱা বাদ দি দিয়ে তেতিয়াহ'লে গুৱাহাটীৰ কৃত্ৰিম বানপানীও তাতে খতম হৈ যাব বস্তুটো বনাই লৈছে মেঘালয়ত ব্যৱসায়টো অসমৰ ওপৰতে নিৰ্ভৰশীল মেঘালয়টো ষ্টুডেণ্ট তাত কোনো নপঢ়ে হাৰ্ডলি টেন পাৰ্চেণ্টটো নপঢ়ে ময়ো দেখা নাছিলোঁ কিবা এখন ফাংচন পাতোতে মই গৈ মইতো আচৰিতে হৈ গ'লোঁ প্ৰথম তাৰপিছত আকৌ মেডিকেল বুলি যোৱা দুবছৰত মইতো তিনি বছৰ আগত গৈছিলোঁ দুবছৰতটো আৰু বগৰাই দিয়ে মই আজি কনৰাট চাংমা ডাঙৰীয়াক চিঠি এখন দিছোঁ আৰু ৰাতি মই তেওঁক আজি লগো পাম কিন্তু তেওঁলোকে আমাৰ কথা শুনি কিমান নিজে কৰিব পাৰিব মই নাজানো কাৰণ অলৰেডি বহুত কৰিয়ে পেলালে গতিকে এতিয়া কি কৰি উপায়টো হ'ল যে এটা আমাৰ ল'ৰা ছোৱালী নগ'লেই জামেলাটো মৰি যায় তেতিয়া এইবিলাক বিল্ডিঙো বন্ধ হৈ যাব নিজে নিজে গছ গছনি আৰম্ভ হ'ব আমাৰ মানুহবিলাক তাত গৈ থাকিব নালাগেতো ঠিক হৈ যাব ইয়াতে ক'ব পানী উঠিছে আৰু ৰাতিপুৱা গৈ তাত যদি চাকৰি কৰি থাকে তেতিয়া দুয়োটাটো নিমিলিব কিছুমান বস্তুৰ উত্তৰ হ'ল ইকনমিক অৰ্থনৈতিকভাৱে উত্তৰ দিব লাগে তেতিয়া বহুত বস্তু আৰু এয়া ফ্লাড জেহাদৰ কথা উল্লেখ কৰিছে পি টি মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু লগতে তেওঁ উল্লেখ কৰিছে যে মেডিকেল কলেজ নিৰ্মাণৰ নামতো যেনেধৰণৰ পাহাৰ খনন হৈছে সেয়া কোনো কাৰণতে গ্ৰহণযোগ্য হ'ব নোৱাৰে আৰু মুখ্যমন্ত্ৰীৰ সৈতে মেঘালয়ৰ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰাৰ কথাও তেওঁ এটা উল্লেখ কৰিছে হয় ৰশ্মিতা মেডিকেল কলেজৰ কথা উত্থাপন নিশ্চয় হ'ব কাৰণ এই ৰাস্তাৰে মেডিকেল কলেজৰো যি কাম চলি আছে সেয়া কিন্তু এইখিনিতে এটা কথা ক'ব লাগিব যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে কনৰেড চাংমাক সাক্ষাৎ কৰাৰ কথা কৈছে মেঘালয়ৰ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি কথাখিনি অৱগত কৰাৰ কথা কৈছে আমি যেতিয়া ইয়াৰ স্বতাধিকাৰী মেহবুবুল হকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ তেওঁ আমাক কৈছে যে যিহেতু অসমৰ মুখ্যমন্ত্ৰীয়ে বক্তব্যসমূহ দিছে গতিকে মই তাত একো উত্তৰ নিদিওঁ যদিহে কাইলৈ মোক মুখ্যমন্ত্ৰী মেঘালয়ে এই প্ৰশ্ন উত্থাপন কৰে তেনেহ'লে মই তাৰ উত্তৰ দিম অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ মোৰ কোনো প্ৰয়োজন নাই বুলি তেওঁ আমাক অফ কেমেৰা সেই কথা কৈ কথা কোৱাৰ পৰা বিৰত থাকিব বিচাৰে কিন্তু তাৰ লগতে তেওঁ আঙুলি টুৱাইছে আন আন অনুষ্ঠানসমূহ হলেও ডি পি এছ অ আছে ইয়াত ডি পি এছৰো কাৰ্য চলি আছে গুৱাহাটীত ডি পি এছৰ কথা কিয় মুখ্যমন্ত্ৰীয়ে আকৌ কোৱা বন্ধ কৰি দিলে কিহৰ বাবে আকৌ ইউ এছ টি এমক টাৰ্গেট কৰি লোৱা হৈছে ধৰণৰ প্ৰশ্ন তেওঁ নিক্ষেপ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ কিন্তু তেওঁ নিজৰ ফালৰ পৰা একো উত্তৰ দিব বিচৰা নাই